অসমত বসবাস কৰা প্ৰতিটো জনগোষ্ঠীৰে বিহু আছে সুকীয়া বৈশিষ্ট্য আৰু যিহেতু দেউৰীসকলৰ বিহু কালিৰে পৰা আৰম্ভ হৈছে আৰু মই আছোঁ বৰ্তমান লক্ষীমপুৰ জিলাৰ বাঁহগৰা দেউৰী গাঁৱত বাঁহগৰা দেউৰী গাঁওখনত প্ৰায় 10 বছৰৰ মূৰত হুঁচৰি বিহু গাবলৈ অনুমতি দিছে যি কোন দিগৰ পৰা গাবলৈ অনুমতি দিছে আৰু পুনে পুনে মই দৃশ্যসমূহ দেখাবলৈ যত্ন কৰিম মোৰ সহযোগে সহায়ত এক সুন্দৰ পৰিৱেশ মই পুনৰ কৈছোঁ যে প্ৰত্যেক বছৰে একেখন গাঁৱতে হুঁচৰি গাবলৈ অনুমতি দিয়া নহয় বহু বছৰৰ মূৰত একোখন গাঁৱত এনেদৰে হুঁচৰি বিহু মাৰিবৰ কাৰণে অনুমতি দিয়া কুণ্ডিগিৰাৰ পৰা আৰু বাঁহগৰা দেউৰী গাঁওখনত এই বছৰ এই বিহু হুঁচৰি বিহু মৰাৰ অনুমতি পাইছে মই দৰ্শকসকলক দেখুৱাই আছোঁ এক সুন্দৰ দৃশ্য আৰু এই বিহু হুঁচৰি বিহু দেউৰীসকলৰ পৰম্পৰা অনুসৰি কোনো মহিলাই অংশগ্ৰহণ নকৰে পুৰুষসকলে মহিলা সাজি এনেদৰে হুঁচৰি বিহুত অংশগ্ৰহণ কৰে আৰু একোডাল বাঁহত এনেকৈ লাঠিৰে মৰিয়াই তেওঁলোকে যি এক ছন্দ আছে সেই ছন্দতে তেওঁলোকে হুঁচৰি গায় আৰু পেঁপা বজাই আছে ইতিমধ্যে আমি দেখুৱাই আছোঁ বাঁহত একোডাল মাৰিৰে বাঁহত মৰিয়াই তেওঁলোকে যি ছন্দ সেই ছন্দতে বিহু নাম পৰিৱেশন কৰি থাকে মই পুনে পুনে সমস্ত দৃশ্য দেখুৱাম তাৰপিছত আকৌ কথা পতাৰ যত্ন কৰিম বৰ পূজাৰীৰ ঘৰত এনেদৰে হুঁচৰি বিহু আৰম্ভ কৰে কুণ্ডিগিৰাৰ পৰা বিহু উলিয়াই দিয়াৰ পিছতে গাঁৱৰ বৰ পূজাৰীৰ ঘৰত চোতালত এনেদৰে হুঁচৰি বিহু আৰম্ভ কৰে আৰু তাৰপিছতে বাঁহগৰা দেউতাখনৰ পুনৰ কৈছে যে ছশৰো অধিক তাৰ পৰিয়াল আছে আৰু প্ৰত্যেকৰ ঘৰতে এনেদৰে বহাগৰ ভিতৰতে হুঁচৰি গাই শেষ কৰিব মই এই ইয়াৰ আয়োজকসকলক লগ পাইছোঁ কথা পাতিবলৈ যত্ন কৰিম দাদা কিমান বছৰৰ মূৰত এবাৰ হুঁচৰি পাইছে এইটো 9 বছৰ 10 বছৰ 10 বছৰমান হ'ব ধৰক বহুদিনৰ মূৰত পাইছে কেনেকুৱা লাগিছে এইবাৰ ভাল লাগিছে আমি ভাল লাগিছে বহুত ৰাইজে গোট খাইছে বহুত ভাল লাগিছে এইটো আগৰ পুৰণা নীতি নিয়মবিলাক পাহৰি গৈছে আমি আকৌ তাক উদ্ধাৰ কৰিবলৈ বিচাৰিছোঁ কিমান সময়লৈকে মাৰিব এনেদৰে কিমান সময়ৰ পৰা আৰম্ভ কৰে কিমান সময়লৈকে মাৰে অঁ আজি প্ৰথম দিন আজি ধৰক আমাৰ 11টা বজাৰ পৰা আৰম্ভ কৰিলোঁ কাইলৈ কিন্তু ৰাতিপুৱাৰ পৰা ৰাতিপুৱা গধূলি 5টালৈকে বাঁহগৰা দেউৰী এখন যথেষ্ট ডাঙৰ সকলো অধিকটা পৰিয়ালৰ ঘৰ আছে নহয় জানো চবৰ ঘৰতে মাৰিব মাৰিব একঘৰতো নোৱাৰিব বহুত সময় লাগিব দেখোন লাগিব মাৰিবই লাগিব আৰু এঘৰ এৰিলে বেমাৰটো বেছি হয় বুলি কয় মানে ধৰক এই ঘৰ নমাইলে গ'ল আৰু কিন্তু সেইটো নহ'ব মানে বেমাৰটো লৈ যাব লাগিব মানে এই যে হুঁচৰি বিহু মাৰে তাৰ অন্তৰতো লোকবিশ্বাস আছে জনবিশ্বাস আছে জনবিশ্বাস আছে কি বিশ্বাস কৰে এইটো আমি ধৰক আমাৰ ইয়াত মানে গাহৰি কুকুৰা এন টেন এইবিলাক মৰি যায় তাৰপিছত এইটো কৰিলে সেই ভূত প্ৰেতখিনি ওলাই যায় গাঁৱৰ পৰা তাৰপিছত বহুৱা বুলি আৰু ইয়াৰ এসপ্তাহ পিছত দিব সেইটো মানে বৌচাল পিন্ধিব কলপাৰ কলপাতৰ হেৰি লৈ সেইটো গোটেই গাঁও ঘৰে ঘৰে খোবাব ঘৰখন খোবাই খোবাই কুকুৰা পালে গাহৰি পালে কোনো তাত অৰ্ডাৰ মানে নাই মাৰি লৈ যাব সেইটো বৰ পূজাৰী ঘৰৰ পৰা বিহু আৰম্ভ কৰে নহয় জানো বিহু ওচৰত প্ৰথম বিহু বৰ পূজাৰী ঘৰ তাৰপিছত সৰু পূজাৰী ঘৰ ইয়াৰ সৰু পূজাৰী ঘৰত যাব হয় মই পুনৰ কৈছোঁ যে এয়া হ'ল বাঁহগৰা দেউৰী গাঁৱৰ দৃশ্য লখিমপুৰ জিলাৰ ভিতৰতে নহয় অসমৰ ভিতৰত দ্বিতীয়খন বৃহৎ দেউৰী গাঁও হ'ল বাঁহগৰা দেউৰী গাঁও আৰু বাঁহগৰা দেউৰী গাঁৱত এইবাৰ মই পুনৰ কৈছোঁ যে 10 বছৰত প্ৰায় 10 বছৰৰ পিছত হুঁচৰি বিহু কুণ্ডিগিৰাৰ পৰা অনুমতি পাইছে হুঁচৰি বিহু মাৰিবৰ কাৰণে আৰু গতিকে তেওঁলোকে আজি বিহু আৰম্ভ কৰিছে শতকাই দেখিবলৈ নোপোৱা বিহু দেউৰী গাঁও প্ৰত্যেকখন দেউৰী গাঁৱৰ এই বিহুখন অতি সুলভ নহয় মই পুনৰ কৈছোঁ যে বহু বছৰৰ মূৰত কুণ্ডিগিৰাৰ পৰা অনুমতি দিয়া হয় আৰু এইবাৰ বাঁহগৰা দেউৰী গাঁৱে অনুমতি পাইছে আৰু বাঁহগৰা দেউৰী গাঁৱত থকা 600তকৈ অধিক পৰিয়ালৰ ঘৰত এনেদৰে হুঁচৰি বিহু মাৰিব দেউৰীসকলে মই পুনৰ কৈছোঁ এক সুকীয়া বৈশিষ্ট্য আছে দেউৰীসকলৰ এই হুঁচৰি বিহুত মহিলাই অংশগ্ৰহণ নকৰে পুৰুষে মহিলা সাজ পৰিধান কৰি এনেদৰে বিহু হুঁচৰি বিহুত অংশগ্ৰহণ কৰে আৰু যি কুণ্ডিগিৰা আছে দেউৰীসকলৰ উপাসনা থল তাৰ পৰা হুঁচৰি আৰম্ভ কৰি বিহু হুঁচৰি আৰম্ভ কৰি প্ৰথমে বৰ পূজাৰী ঘৰ তাৰপিছত সৰু পূজাৰী ঘৰ আৰু অৰ্থাৎ সামাজিকভাৱে যাৰ যি স্থানত আছে পৰম অনুসাৰে এনেদৰে হুঁচৰি মাৰি আহিব আৰু মই এয়া দেখুৱাবলৈ যত্ন কৰিলোঁ পুনৰ কৈছোঁ যে অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰে সুকীয়া সুকীয়া বিহুৰ বৈশিষ্ট্য আছে দেউৰীসকলৰ ঠিক তেনেদৰে সুকীয়া বৈশিষ্ট্য আছে আজি মই লখিমপুৰৰ পৰা দেখুৱাবলৈ যত্ন কৰিলোঁ আমাৰ দৰ্শকসকলক
যে দেউৰীসকলৰ যি হুঁচৰি বিহু পৰম্পৰা সেয়া ৰখাবলৈ যত্ন কৰিলোঁ বাঁহগৰা দেউৰী গাঁৱৰ পৰা।